আজাদিকা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি কলিয়াবৰ অনান্য পিছপৰা শ্ৰেণী বৰ্ডৰ ব্যৱস্থাপনাত ফলমূলৰ গছপুলি আদি ৰোপণ কৰা হয়। এই অনুষ্ঠানত উপস্থিত থাকে কলিয়াবৰৰ মহকুমাধিপতি পবিত্ৰ কুমাৰ দাস, কলিয়াবৰৰ কল্যাণ বিভাগৰ সচিব ৰাজ নিশান শৰ্মা আৰু তৰংগজিৎ বৰুৱা, কলিয়াবৰৰ OBC বৰ্ডৰ সদস্য SC ছাত্ৰ সন্থাৰ ৰাজীৱ দাস, স্থানীয় পঞ্চায়তৰ মইনাপৰা টুন বৰুৱা আৰু স্থানীয় ৰাইজ উপস্থিত থাকে। উপলক্ষে আজি সমাজ মহকুমা কল্যাণ বিষয়ৰ কাৰ্যালয়ত আজি বৃক্ষৰোপণ কাৰ্যসূচী ৰাখিছিল, তাৰ বিষয়ে কি ক'ব? হয়, আজি বহুদিন ধৰি পেলাই ভাৰতবৰ্ষ তথা আমাৰ অসমত আজাদী কা অমৃত মহোৎসৱ উপলক্ষে বিভিন্ন কাৰ্যসূচী, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ব্যক্তি বিশেষে উদযাপন কৰি আহিছে আৰু আমি সেয়েহে কলিয়াবৰ অন্যান্য পিছপৰা শ্ৰেণীৰ যি কল্যাণ বিভাগৰ বোৰ্ড আছে, এই বোৰ্ডে সকলো সদস্য মিলি পেলাই আমি যোৱা পুৰহি এটা আলোচনাত মিলিত হওঁ আৰু এই আলোচনা মৰ্মে আজি কলিয়াবৰ মহকুমা মাননীয় মহকুমাধিপতি আৰু কল্যাণ বিভাগৰ আমাৰ সচিব তেখেতসকলক মাতি আনি আৰু আমি অন্যান্য পিছপৰা শ্ৰেণীৰ যি উন্নয়ন বোৰ্ড আছে, বোৰ্ডৰ সকলো সদস্য ইয়াত উপস্থিত থাকি কলিয়াবৰ মহকুমাৰ যি আমাৰ কল্যাণ বিভাগৰ অফিচ আছে, কাৰ্যালয় আছে, তাতেই আমি সীমিত যি আমাৰ মাটি সেই পৰিসৰতে আমি কিছু ফল মূলৰ বৃক্ষ ৰোপণ কৰোঁ আৰু ঠিক তেনেকেই আমি অন্য যি আমাৰ ভাৰতীয় নাগৰিক বা অসমৰ যি অন্য অন্য অনুষ্ঠান তেখেতসকলৰ লগত আমি সমানে খোজ মিলাই যাবলৈ এটা প্ৰচেষ্টা কৰোঁ। কলিয়াবৰৰ পৰা হিমন্ত জ্যোতি গায়নৰ প্ৰতিবেদন, নিউজ আছাম 8।